গাইজ, সকলোকে মোৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। বিয়াখন খাবৰ কাৰণে আহিছোঁ, মা আৰু মই আহিছোঁ, মোৰ মা। চ' দুজনী যাবলৈ ওলাইছোঁ। চ' আজিৰ দিনটোত মই কি কি কৰিলোঁ, বিয়া ঘৰতনো কি কি কৰিলোঁ, সকলোবোৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰি যাম। চ' আপোনালোকে মোৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে সম্পূৰ্ণকৈ চাই যাব, আৰু যদি ভিডিঅ' চাই ভাল পায় এটা লাইক নিশ্চয় কৰিব, আৰু যিসকল মোৰ চেনেললৈ নতুনকৈ আহিছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। তেনেহ'লে বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। মই বিয়াৰ ঘৰলৈনো কি পিন্ধি গৈছিলোঁ সেয়াকে আপোনালোকৰ লগত অকণমান দেখাবলৈ চেষ্টা কৰিলোঁ। যিহেতু তুলনী বিয়াহে, সেইকাৰণে বেছি সাজি কাচি যোৱা নাই, কিন্তু আপোনালোকৰ লগত অকণমান দেখাই দিলোঁ। বিয়াঘৰ পালোহি, খানা চানা খাই আহিলোঁ। আপোনালোকৰ লগত মোৰ দুজনী ভণ্টিৰ লগত চিনাকি কৰি দিবলৈ বিচাৰিছোঁ। এয়া মোৰ ডাঙৰ মাহী ছোৱালী হয় আৰু এয়া মোৰ সৰু মাহী ছোৱালী। চ' এহেঁতি মোৰ চেনেলৰ বিষয়ে কিবা এটা কম বুলি ভাবিছে, যিহেতু এহেঁতি মোৰ চেনেলৰ ছাবস্ক্ৰাইবাৰো হয়। আমি বাৰ ভিডিঅ'বোৰ চাওঁ, বহুত ভাল লাগে চাই, আৰু আশা কৰোঁ আপোনালোকেও ভিডিঅ'বোৰ চাই বহুত ভাল পায়। আপোনালোকে বাৰ ভিডিঅ'সমূহ পাই থাকিবৰ বাবে বাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ছাবস্ক্ৰাইব কৰিব, তাতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, আৰু ভিডিঅ'সমূহ শ্বেয়াৰ কৰি দিব যাতে সকলোৱে ভিডিঅ'সমূহ পায়। বিয়াৰ ঘৰত বহি থাকোঁতে কইনাৰ মাকে আহি ক'লেহি বিয়াৰ সাজযোৰ পিন্ধাই দিবৰ কাৰণে। ভালদৰে পিন্ধাব নাজানো যদিও অকণমান পিন্ধাবলৈ চেষ্টা কৰিলোঁ, সেয়েহে আপোনালোকৰ লগতো দেখাই দিলোঁ। এয়া তুলনী বিয়াৰ কিবা নিয়ম কৰি আছে, চাওকচোন মানুহজনীক কি অৱস্থা কৰিলে, মোৰ দেখি খুবেই হাঁহি উঠিলে। চ' আপোনালোকৰ লগতো অকণমান শ্বেয়াৰ কৰিবৰ কাৰণে ভিডিঅ'টো কৰি ৰাখিলোঁ। লগতে এইবিলাক হেৰাই যোৱা পৰম্পৰা হয়, আজিকালি বিয়াতো বিয়া নাম শুনিবলৈ পোৱা নাযায়, সেয়েহে আপোনালোকে ভিডিঅ'টো চাওক আৰু এনজয় কৰক। বিয়া খাই ঘৰলৈ যাবলৈ ওলাইছোঁ। ৰ'বক আপোনালোকক মোৰ মাহীৰ লগত চিনাকি কৰাই দিওঁ। এয়া মোৰ মাহী হয়। নমস্কাৰ, বিয়া খাবলৈ আহিছিলোঁ, এই মুনমিক লগ পালোঁ। মুনমিৰ ভিডিঅ'বোৰ চাই খুব ভাল লাগে, মই সদায় তাইৰ ভিডিঅ'বোৰ চাওঁ। আপোনালোকেও এই ভিডিঅ'বোৰ চাব দেই, খুব ভাল লাগে এই ভিডিঅ'বোৰ, একদম মানে ইমানেই ভাল লাগে নহয়। এবাৰ বস্তু ব্যৱহাৰ কৰিলে দ্বিতীয়বাৰ আৰু ব্যৱহাৰ কৰিবলৈ মন যায়। মই ব্যৱহাৰ কৰি মুখখন অলপ চাওক ভাল হৈছে। আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। আপোনালোকে মোৰ ভিডিঅ' চাই কেনেকুৱা পালে নিশ্চয় জনাব। আজিৰ দিনটোত মই কি কি কৰিলোঁ সেয়াকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আশা কৰোঁ আপোনালোকে ভাল পাব ভিডিঅ'টো চাই, যদি ভাল পায় এটা লাইকো নিশ্চয় কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। মই পুনৰ আপোনালোকৰ কাৰণে এনেকুৱা ভিডিঅ' লৈ আহিম, তেতিয়ালৈ ধন্যবাদ।